আকো এখন নতুন ঘর বনাই সম্পূর্ণ হৈ গল এয়াই হৈছে হেখন ঘর কেদিন মানৰ আগত মই ব্লগ এটা কৰিছিলোঁ আৰু দেখুৱাইছিলোঁ যে এ আইতা গৰাকী আৰু তেখেতৰ পুত্ৰ এনেকুৱা এটা ঘৰ আছিল যোনখন ঘৰত ওপৰত চালি নাছিল আৰু চাৰিওফালে বেৰৰ অৱস্থাই নাছিল অলপো কিন্তু কেদিনমানৰ পাছত ওপৰত চালি লাগি গ'ল চাৰিওফালে নতুন নতুন বেৰ লাগি গ'ল আৰু এতিয়া তেখেতলোকে বৰষুণ দিলে বুলি ক'লে নিজৰ ঘৰতে থাকিবলৈ পাৰিব লেট্ৰিনত গৈ পেলাই থিয় হ'বলগীয়া নহ'ব বহুত ভাল লাগিছে নিজৰে তেখেতলোকৰ কেনেকুৱা লাগিছে মই নেজানো আইতাৰ কেনেকুৱা লাগিছে মই নেজানো কিন্তু মোৰ নিজৰ বহুত ভাল লাগিছে যে তেখেতলোকে এতিয়া অলপ হ'লেও শান্তিত থাকিবলৈ পাৰিব আৰু নিজৰ জীৱন পাৰ কৰিবলৈ পাৰিব যোনটো লেট্ৰিনৰ কথা মই আপোনালোকক দুবাৰকৈ দেখুৱালোঁ আকৌ দেখুৱাই দিছোঁ ইয়াত তেখেতলোকৰ প্ৰয়োজনীয় বস্তুবোৰ ৰাখি থোৱা হৈছে যেনেকৈ পাকঘৰৰ বস্তুৰ পৰা আদি কৰি নিজৰ কাপোৰ কানি চব এইফালে ৰাখি থৈছে এইখিনি বস্তু এতিয়ালৈকে শ্বিফ্ট কৰা নাই কাৰণ কেলে ঘৰটো যোনদিনাখন সম্পূৰ্ণ হৈছে সেইদিনাখনে আহি পাইছোঁহি এতিয়া আমি এই বস্তুখিনি শ্বিফ্ট কৰাম ভিতৰত এবাৰ দেখুৱাৰ আগতে আপোনালোকে বাহিৰৰ মানে গোটেই চাই লওক কেনেকুৱা লাগিছে এইফালে টিংপাত ওপৰফালে লগোৱা হৈ গ'ল দুই বান্দল দুই পিচ টিংপাত লাগিলে এইফালে বেৰৰ পৰা আদি কৰি এইফালে এখন নতুন দৰ্জা লগাই দিয়া হ'ল আৰু বেৰৰ কাম কেনেকুৱা লাগিছে আপোনালোকে জনাব এইফালে লেপা কাম লাহে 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 কৰিবলৈ গৈ আছে আৰু এইফালে অলপ লেপি ৰাখিছে আৰু ভালেমানখিনি লেপিবলৈ বাকী আছে আৰু এইটোৱে হৈছে বেৰৰ কাম এইখন এয়া ঘৰ এয়া ঘৰৰ মালিক আৰু এয়া হৈছে তেওঁলোকৰ এতিয়া বৰ্তমান অৱস্থা মানে আগতকৈ খুবেই ভাল হ'ল বুলি ক'ম মই পাকঘৰৰ অৱস্থা কেনেকুৱা হৈ আছিল বাৰু প্ৰথমতে আহোঁতে এতিয়া কাৰেণ্টটো চাওক কিমান ধুনীয়াকৈ এতিয়া তাত ধুনীয়াকৈ ৰাখিব পাৰিব এইটো এতিয়া ইফালে সিফালে লৈ যাব পাৰিব ন এতিয়া আইতাই এনেকৈ শুইছে দেখিছে ইয়াত একো ধৰণৰ চকী নাই কোনো ধৰণৰ বিচনা নাই কিন্তু খুব বেছি এঘণ্টাৰ কাৰণে নাই কাৰণ অলপ পাছতে আহি আছে কিবা নহয় কিবা এটা সেইদিনা আপুনি মোক কথা এটা কৈছিলে মনত আছেনে যে আপোনালোকে আহিছে আলহী হিচাপে থিয় হৈ আছে বুলি বহিবলৈও দিব পৰা নাই বুলি কৈছিলে হেনে সেই কথাষাৰ মই এতিয়াও মনত ৰাখিছোঁ যে আইতাই সেইষাৰ কথা মোক কৈছিল বুলি সেইকাৰণে অকল ঘৰখন বনাই দিয়াই নহয় ঘৰৰ প্ৰয়োজনীয় বস্তু কেইটামান দুই তিনিটামান আনিবলৈ চেষ্টা কৰিম মানে সেইকাৰণে আইতাক কৈছোঁ বজাৰ যাব নেকি যাব নেকি বজাৰ ব'লক লগত শ্বপিং কৰিম কিবা ভাল লাগিব ন পূজা বজাৰ সঁচাকৈ পূজা বজাৰ এতিয়া পূজাৰ বতৰ আৰু পূজা বজাৰ কৰিব ভাল লাগিব নিজৰ বস্তু নিজে পইচা দিব আকৌ মই দিছোঁ বুলি নহয় নিজে হাতেৰে দিব আকৌ এনেকৈ তেখেতৰ ঘৰখনৰ প্ৰথম প্ৰয়োজনীয় বস্তু যোনটো তেখেতক খুবেই প্ৰয়োজন হৈ আছে বৰ্তমান সেয়াই হৈছে বিচনা যিহেতু মাটিতে শুৱে আৰু একো ধৰণৰ সেই সা সুবিধাখিনি নাই সেইকাৰণে এইফালে এখন বিচনা বনাই থকা হৈছে তেখেতৰ কাৰণে স্পেচিয়েলি তেখেতৰ কাৰণে হৈছে বৰগোহাঁই ষ্টীল ৱৰ্কছ এইটো এটা ৱৰ্কশ্বপ হয় আৰু এই ৱৰ্কশ্বপটোতে বৰ্তমান তেখেতৰ কাৰণে সেই বিচনাখন বনাই থকা হৈছে দাদাসকলে বনাই আছে দুজন দাদাই মিলি পেলাই মানে যোনটো কোৱালিটি মানে চুব পাৰিম চাগে ন বৰ গধুৰ হয় ন লাষ্টিং পূৰা কৰিব চাগে এখন এখন কিমান ফুট তিনি নে চাৰি ফুট ছফুট অঁ মানে দীঘলটো হ'ব ছফুট আৰু এইফালে চাৰে ছফুট আৰু এই বিচনাখন মই কিনিবলগীয়া হোৱা নাই এই বিচনাখন এই ৱৰ্কশ্বপটোৰ যিজন মালিক হয় তেখেতৰ নাম হৈছে মনোজ বৰগোহাঁই তেখেতৰ ফালৰ পৰা এই বিচনাখন আইতাগৰাকীৰ কাৰণে দিছে মানে মৰম দিছে ডনেট কৰিছে বুলি ক'ব লাগিব তেখেতৰ ফালৰ পৰা যিজন মালিক অলপ কেমেৰা অলপ লাজ কৰে বাৰু তথাপিতো কাৰণে তেখেতক বহুত বহুত ধন্যবাদ লৈ লওঁ নেকি এখন এখন এইখনকে লৈ লওঁ টেবুল আছে বিচনাখন আপোনালোকক দেখুৱালোঁ বিচনাখন লৈ লোৱা হৈ গ'ল মানে বনাই থকা হৈছে আৰু চকীখন লৈছোঁ যিহেতু তেখেতক চকীৰ খুবেই প্ৰয়োজন হৈ আছিল সেইকাৰণে চকীও লৈ লোৱা হৈছে এখনো বেয়া নহ'ব ন বিচনাৰ লগতে তাৰ প্ৰয়োজনীয় বস্তুখিনি দিব লাগিব যেনেকৈ টুচকৰ পৰা আদি কৰি যিখিনি লাগে সেইকাৰণে আহি গ'ল এইফালে এখন টুচক আৰু লগতে এয়া এটা গাৰু এনেকুৱা লাগিছে যে পূজা বজাৰ কৰি থকাৰ নিচিনা পূজা বজাৰ বুলি ক'লেও বেয়াই নহ'ব মোক আৰু গোটেই জীৱনটোৱে পূজা নেকি বৰষুণত লেট্ৰিনলৈ যাবলগীয়া নহ'ব নিজৰ প্ৰয়োজনীয় বস্তুখিনি লেট্ৰিনত থ'বলগীয়া নহ'ব খোৱা বস্তু লেট্ৰিনত থ'বলগীয়া নহ'ব নিজৰ ঘৰৰ ভিতৰতে ৰাখিবলৈ পাৰিব ভাল লাগিলে মোক হ'ব আপোনালোকে যে মই সৰু পৰা আমাৰ দুৰাই যে দিয়ে তেনেকৈ হ'লো কিমান ভাল লাগিলে এ নাই নাই বেছিকৈ আনি দিব পৰা নাই আৰু নালাগে আপোনাক আপুনি যে ঘৰটো দিলে সেইটোৱে আমাৰ ধন্যবাদ বহক বহক না এ বহকচোন বহক নাই মই চাওঁ মই চাবলৈ মন গৈছে চাওঁ বহক বহক
বহক না, এই বহক আৰু বহিবলৈ আনিছে এনেকৈ নবহিলে বৰ দুখ লাগে, মই কান্দি দিম আৰু এতিয়া। আইচ আইয়া এতিয়াহে ভাল লাগিছে, সঁচাকৈ ধুনীয়া লাগিছে। আমাৰ যে ঘৰটো যে দি দিলি সেইটোৱে ভাল কথা। তামোল খাই একদম পূৰা ৰঙা হৈ আছে মুখ, কি সঁচাকৈ কৈছো, তামোল খাই পূৰা লিপষ্টিক লগাই থকা নিচিনা লাগিছে। যিহেতু এইখিনি বেৰৰ ঘৰে হয়, এতিয়ালৈকে ধৰি লওক সেই পকা ঘৰ দিব পৰা সক্ষমতা বা সেইটো কেপাচিটি হোৱা নাই এতিয়া। নাই, এতিয়াও শান্তি লাগিব, কেলৈ শান্তি নালাগিব, আপুনি যে ইমানটো দিলি, কোনে দিলে আমাক? নাই নাই, আমাৰ বহিবলৈ সুখ নাই, ন ভাত বনাবলৈ সুখ নাই, আপুনি যে এতিয়া দিলি ঘৰটো, আমাক কিমান ভাল লাগিছে। আপোনাৰ লিখা ল'ৰা যে মই দেখা নাই দেই, ভগৱান লিখা আপুনি থিয় হ'লি আমাৰ, মোৰ নিজৰ কামটো কৰিলোঁ অল, ভগৱানে আপোনাক বহুত আশীৰ্বাদ দিব। ধন্যবাদ ধন্যবাদ, মই এনে মোৰ দায়িত্ব বুলি ভাবি পেলাই কৰিলোঁ আৰু। আমি ইমানে কান্দি কান্দি আছিলোঁ, মানে কি কৰিবি, যেতিয়া কাম কৰি আছে কোনোবাই তেনেকৈ চাই দিছে, চবেই নিজৰ নিজৰ ফালৰ পৰা কিবা নহয় কিবা এটা কণ্ট্ৰিবিউট কৰিছে, কোনোবাই ৰখি চাই দিছে, কোনোবাই কিবা এটা বস্তু আনি দিয়াত সহায় কৰিছে, যেনেকৈ বিষ্ণু আছে, যেনেকৈ দাদাহঁতে আহিছে, বাঁহ লৈ আহিছে, চবৰ ফালৰ পৰা কিবা নহয় কিবা এটা কণ্ট্ৰিবিউশ্যন আছে, যেনেকৈ আপোনালোকে কণ্ট্ৰিবিউট কৰিছে মোৰ এই ব্লগটো চাই পিনে, শ্বেয়াৰ কৰি পেলাই, কমেণ্ট কৰি পেলাই, ৰিয়েক্ট কৰি পেলাই, বা আনক হ'লেও দেখুৱাই পেলাই চা বুলি। মই অকল বাকীকেইটাই কৈছোঁ, এই যোনটো বাঁহ, এই বাঁহটো সেইজন ব্যক্তিয়ে দিলে, চাওক এইফালে আছে, থিয় হৈছে এইফালে নীলপল দা আৰু লগতে দাদা আছে, মানে যোনডোখৰ জেগাত আছোঁ এইডোখৰৰ পৰা 17 কিলোমিটাৰ দূৰ নিতাই পুখুৰী আহোম পথাৰৰ পৰা তেওঁলোকে বাঁহ গাড়ীত, নিজৰ গাড়ীত লৈ আহিছে ইয়াত দিবলৈ, তেওঁলোকৰ বাবে নিজে কাটি মেলি দাদাহঁতে নিজে ইয়াত থৈ গৈছে এই বাঁহ, তাকো দুবাৰ গৈ। এই প্ৰজেক্টটো ইয়াতে সমাপ্ত কৰি দিছোঁ, এতিয়া আন এটা প্ৰজেক্টলৈ মই আগবাঢ়ি যাম, আন এখন নতুন ঘৰ বনাবলৈ আগবাঢ়ি যাম, বা আন প্ৰয়োজনীয় লোকসকলৰ ওচৰলৈ আগবাঢ়ি যাম। দাদাহঁতক, ভাইটিক, দাদাহঁতক সবকে ধন্যবাদ, যিসকলে দূৰৰ পৰা আহিছে, দাদাহঁতক বহুত দূৰৰ পৰা আহিছে আজি, আৰু সেইকাৰণে তেওঁলোকক ধন্যবাদ, আপোনালোকো ধন্যবাদ, কাৰণ আপোনালোকে ইমান বেছি মৰম দিছে মোৰ ইউটিউবত, এতিয়া 1 লাখ হ'বলৈ গৈ আছে, কেতিয়াও ভবাই নাছিলোঁ ইমান বেছি মৰম দিব বুলি, সেইকাৰণে আপোনালোকক বহুত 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 বেছি ধন্যবাদ মই সদায় কওঁ। আপোনালোকৰ মৰমৰ বাবেহে এইখিনি কাম কৰিব পাৰিছোঁ আৰু ইয়াত থিয় হৈ আহিছোঁ, আৰু দাদাহঁতি মৰম দিয়াৰ বাবে, ভাইটিহঁতি মৰম দিয়াৰ বাবেহে এইখিনি কাম কৰিব পাৰিছোঁ। বাকী আপোনালোকে যদি মোক আৰু ছাপোৰ্ট কৰিব বিচাৰে তেনেহ'লে আপোনালোকে মোক ইউটিউবত গৈ পেলাই ছাৰ্চ কৰি পেলাই HOMOY, যেতিয়া মোৰ প্ৰজেক্ট এটা সম্পূৰ্ণ হয় তেতিয়াহে কওঁ দেই এইটো কথা, অকল এবাৰে কওঁ যেতিয়া সম্পূৰ্ণ হয়, আপোনালোকে ইউটিউবত গৈ পেলাই ছাৰ্চ কৰিব HOMOY, যদি বিচাৰে ছাবস্ক্রাইব কৰি ল'ব পাৰিব। বাকী সমাপ্ত কৰি দিছোঁ, সদায় দৰে সুখী থাকক, আনকো সুখী থাকক, স্মাইল কৰি থাকক, পজিটিভ থাকক, মই সময় গৈ দাদা আৰু এই দাদাসকলৰ লগত, ভাইটিসকলৰ লগত, সবৰ লগতে মিলি পেলাই চাইনিং অফ।